প্ৰিয়সকল, আমি এক এনেকুৱা ছচাইটিত ডাঙৰ দীঘল হৈছো য'ত নেকি ছচিয়েল মিডিয়াই সকলোকে ডমিনেট কৰি আছে, আৰু ছচিয়েল মিডিয়াত নথকা লোকসকলক লোকসকলে আজিকালি প্ৰিমিটিভ, অল ফেশ্বন, প্ৰাচীন কালৰ মানুহ তেনেকৈ বৰ্ণনা কৰে। সেয়েহে ছচিয়েল মিডিয়াত থকাটো এক ট্ৰেণ্ড বা ফেশ্বনে নহয়, ই এক আনএভইডেবল, যাক মানে বেলেগ কৰিব নোৱাৰি তেনেকুৱা এটা বস্তু হৈ পৰিছে। আৰু এই ছচিয়েল মিডিয়া প্লেটফৰ্মবোৰত সবাতোকৈ বেছি ইউজ কৰা বস্তুটো হৈছে ফেচবুক আৰু ইনষ্টাগ্ৰাম। এই বস্তুবোৰক লোকসকলে সবাতোকৈ বেছি ব্যৱহাৰ কৰে। তাৰ বাহিৰেও টুইটাৰ, ইউটিউব আদি বহুতবোৰ তেনেকুৱা মিডিয়া আছে য'ত নেকি মানুহবিলাক বেছি সংযুক্ত হৈ আছে, কিন্তু সবাতোকৈ যি ট্ৰেণ্ডিঙত আছে সেইটো হৈছে ফেচবুক। ছচিয়েল মিডিয়া ব্যৱহাৰ কৰাটো কোনো নষ্টামিটো নাই, তেনেকুৱা কোনো বেয়াও নাই যদি আমি ইয়াক ভালৰ কাৰণে ব্যৱহাৰ কৰোঁ। আৰু এই প্লেটফৰ্মবোৰে, ফেচবুক বা ইনষ্টাগ্ৰামেই হওক, এই প্লেটফৰ্মবোৰে এক বেলেগ জগতৰ সৃষ্টি কৰিছে, মানুহক ৰিয়েলিটিৰ পৰা দূৰ কৰি দিছে, এক বেলেগ জগতৰ সৃষ্টি কৰিছে য'ত নেকি বস্তুবোৰ ভেজাল। এনেই মানুহবিলাকে লাইক, কমেণ্ট, শ্বেয়াৰ আদি সকলো এনেকৈ কৰি দিয়ে এজ ইফ দে মেণ্ট ইট, কিন্তু প্ৰকৃততে আমি যদি চাওঁ 95% অফ দিজ লাইকছ, কমেণ্টছ এণ্ড আদাৰ থিংছ দে আৰ ফেক, আৰু সেইবোৰ ভেজাল, তাত কোনো সত্যতা নাথাকে। কিন্তু সেইবোৰ পাবলৈ লোকসকলে আজি কি কৰা নাই? তেওঁবিলাকৰ প্ৰলোভনীয় পিকচাৰ, প্ৰলোভনীয় ফটো, ছেক্সুৱেল এণ্ড ছিডাক্টিভ ফটোবোৰ আজি আমি নেটত চাবলৈ পাওঁ। আৰু যিহেতু আমি ছচাইটিত আছোঁ, লোকসকলে ভাবে এইবোৰ নকৰিলে আমি নিজকে ভালকৈ প্ৰস্তুত কৰিব নোৱাৰোঁ, লোকসকলে আমাক নাচাব, আমি অল্ড ফেশ্বন হৈ যাম, তেনেকুৱা ধৰণৰ এক চিন্তা ধাৰণা লৈ কিনে আজি বিশেষকৈ খ্ৰীষ্টান যুৱক যুৱতীসকলৰ মাজত ই বেছি জনপ্ৰিয় হৈ উঠিছে। ছেক্সুৱেল ফটো বা প্ৰলোভনীয় ফটো বা ছিডাক্টিভ ফটো দিয়া এক ফেশ্বন যেন হৈ পৰিছে আমাৰ খ্ৰীষ্টান যুৱক যুৱতীবিলাকৰ মাজতো। অকল যুৱক যুৱতীয়ে নহয়, কিন্তু যিবিলাক বিয়া পতা হাজবেণ্ড, ৱাইফ আৰু লিটিল এল্ডাৰ টাইপৰ লোকসকলেও আজিকালি তেনেকুৱা ধৰণৰ ফটো দিছে। আৰু ই অকল মহিলাৰ ক্ষেত্ৰতে নহয়, কিন্তু আমি যদি ল'ৰাবিলাক মানুহৰ ক্ষেত্ৰত কথা পাতোঁ, আৰু মানুহবিলাকেও তেনেকুৱা ফটো আৰু তেনেকুৱা ইমেজ, তেনেকুৱা ভিডিঅ' ব্যৱহাৰ কৰি দি আছে নেটত। তো প্ৰিয়সকল, আজি আমি অলপ সময় এই যি ফটো দিয়া ছিডাক্টিভ ফটো হওক বা প্ৰলোভনীয় ফটো হওক বা ভিডিঅ', যিকোনো তেনেকুৱা ধৰণৰ যি নেটত আজি ট্ৰেণ্ডিং হৈ আছে, সেইসকলৰ ওপৰত অলপ সময় আলোচনা কৰিম। এক খ্ৰীষ্টান স্বৰূপে আমাৰ পাৰ্স্পেক্টিভ কেনেকৈ হোৱা উচিত? সকলোকে প্ৰেজ দ্য লৰ্ড। আৰু জে মাচি অসমীয়া খ্ৰীষ্টান সমাজ চেনেলত সকলোকে স্বাগত। বাইবেলে আমাক সম্পূৰ্ণ স্পষ্টৰূপে কয় যে ইউ আৰ ফিয়াৰফুলি এণ্ড ৱাণ্ডাৰফুলি মেড, তাৰমানে আমি ভয়ভীতভাৱে আৰু অতি সুন্দৰকৈ ঈশ্বৰৰ দৃষ্টিত সৃষ্টি কৰা হৈছোঁ। আমাৰ শৰীৰক দেখভাল কৰা আৰু ইয়াক স্বাস্থ্যৱান কৰি ৰখা, চাফ চিকুণে ৰখা, এয়া আমাৰ দায়িত্ব প্ৰিয়সকল। কিন্তু আমি চাওঁ, আজি যিহেতু ট্ৰেণ্ডিং হৈ আছে, আমি যদি চাওঁ ফেচবুক খুলি বা ইনষ্টাগ্ৰাম খুলি, আমি চাম লোকসকলে, যুৱক যুৱতীয়ে হওক বা বিয়া পতা হাজবেণ্ড ৱাইফেই হওক, তেওঁলোকে কি কৰে, তেওঁবিলাকৰ যিবিলাক প্ৰাইভেট ফটো হওক বা কিছুমান যি ফটো নেকি আজি আমি পাব্লিকত দিব নিবিচাৰোঁ, কিছুমান লোকে দিব নিবিচাৰে, কিন্তু লোকসকলে কি কৰে, খ্ৰীষ্টানেই হওক বা নন খ্ৰীষ্টানেই হওক, তেওঁবিলাকে সেই প্ৰাইভেট ফটোবিলাকো নেটত দি দিয়ে। আৰু যেতিয়া আমি সেই ফটো হওক বা ভিডিঅ' হওক, সেই প্ৰলোভনীয় ফটো বা ছেক্সুৱেল ফটো, ছেডাক্টিভ ফটো আমি যেতিয়া নেটত দি দিওঁ, সেইটো আৰু প্ৰাইভেট হৈ থকা নাই, গোটেই পৃথিৱীয়ে তাক চাই আছে প্ৰিয়সকল, তাক আমি জনা উচিত। কিছুমানে ক'ব পাৰে, মাই লাইফ মাই ৰুলছ, মই ফটো দিছোঁ তোমাৰ কি কৈছে? প্ৰিয়সকল, তেনে কথা নহয়। আমি যেতিয়া তেনেকুৱাবোৰ ফটো দিওঁ, আমি ভাবোঁ চাগে যে এই ফটোবোৰ মোৰ ফটো, আনে আৰু কি অসুবিধা হ'ব পাৰে, কিন্তু সেই তেনেকুৱা ফটো বা ভিডিঅ'বোৰ চাই লোকসকলৰ, তোমাৰেই নহয় বা আপোনাৰেই নহয়, আন কিছুমান আপোনাৰ ওচৰ চুবুৰীয়া, আপোনাৰ পিতৃ মাতৃ হওক, আপোনাৰ ৰিলেটিভ হওক, বা আপোনাৰ যি বন্ধু বান্ধৱীসকল আছে, খ্ৰীষ্টিয়ান বন্ধু বান্ধৱী, আন যিসকলে ভাল মানে জীৱন ধাৰণ কৰি আছে, খ্ৰীষ্টৰ লগত লাগি আছে, খ্ৰীষ্টৰ সৈতে জীৱন যাপন কৰিবলৈ বিচাৰিছে, তেওঁলোকৰ জীৱনত এক বিঘিনি স্বৰূপ হ'ব পাৰে, তাক আমি জনা উচিত। মাই লাইফ মাই ৰুলছ বুলি ক'লে কোনোপধ্যে সেই যি চেণ্টেন্স আমাৰ খ্ৰীষ্টানিটিৰ লগত খাপ নাখায়। কিছুমান বডি পাৰ্টছ যে নেকি হাজবেণ্ডে বা ৱাইফে অকল চাব পাৰে, কিন্তু আমি যদি আজি নেটত চাওঁ,
কিছুমান লোকসকলে তেনেকুৱাও ফটো দিয়ে যি নেকি আজি আমি আমি যে চাই কিনে তাৰ কোনো প্ৰশংসা কৰিব তেনে কোনো নাই কিন্তু লোকসকলে তেনেকুৱা ফটো দি দিয়ে আৰু মানে বেছি লাইক কমেণ্টছ আৰু সেইবোৰৰ ওপৰত বেছি নিৰ্ভৰ কৰি আছে বা আন কিছুমান বস্তু আছে যাৰ বিষয়ে আজি আলোচনা কৰিম তাৰ লগে লগে লোকসকলে আকৌ বাইবেল ভাৰ্চো লিখি দিয়ে তাৰ লগত প্ৰিয়সকল এয়া অতি দুখৰ বিষয় যে খ্ৰীষ্টানিটিত তেনেকুৱাবোৰ ট্ৰেণ্ডিং হৈ আছে বাইবেলে আমাক শিকায় ৰোমিয়া 12:2 যে তোমালোক জগতৰ অনুৰূপ নহবা আৰু বাইবেলে আমাক ইয়াকো শিকায় যে তুমি ভালদৰে বস্ত্ৰ ধাৰণ কৰিবা আৰু আমি যদি তেনেকুৱা ছিডাক্টিভ বা তেনেকুৱা ছেক্সুৱেল আৰু যদি প্ৰলোভনীয় ফটো দিওঁ তাৰ ওপৰত আমাৰ ইণ্টেনশ্যন কি হ'ব পাৰে প্ৰিয়সকল আমি যদি আমাৰ পত্নী হওক বা আমাৰ প্ৰিয়জনৰ ফটো হওক বা নিজৰে ফটো দিছোঁ আৰু আমি যদি তেনেকুৱা প্ৰলোভনীয় আৰু তেনেকুৱা ছেক্সুৱেল হাফ নেকেড ফটো যদি আমি নেটত দিছোঁ আমাৰ ইণ্টেনশ্যন কি হ'ব আমি নিজকে এক মানে বেয়া প্ৰস্তুত কৰি আছোঁ আমি যদি প্ৰিয়জনৰ ফটো দিছোঁ আমি তেওঁক বা তাইক এক বেয়া অবজেক্ট মানে প্ৰলোভনীয় অবজেক্ট হিচাপে আমি প্ৰকট কৰিছোঁ প্ৰদৰ্শন কৰিছোঁ ডিমনষ্ট্ৰেট কৰিছোঁ আৰু তাকে কৰিলে আমি আমাৰ ভালটো কৰা নাই আমি তেওঁৰ বা নিজৰ বেয়াটোহে কৰিছোঁ এক ছেক্স অবজেক্ট বা বেয়া অবজেক্ট বুলিহে আমি ইণ্টাৰনেটত বা লোকসকলক নিজকে প্ৰস্তুত কৰি আছোঁ প্ৰথম কথা কিছুমানে আকৌ নিজৰ শৰীৰক লৈ বহুত গৰ্ব কৰে অকে মোৰ ভাল শৰীৰ আছে সুস্থ স্বাস্থ্য আছে বা মোৰ গা আনতকৈ ডাঙৰ আছে তেনেকুৱা বস্তুক দেখুৱাৰ কাৰণে গৰ্ব কৰিবৰ কাৰণে বা ধুনীয়া আছোঁ তেনেকুৱা গৰ্ব কৰিবৰ কাৰণে হাফ নেকেড ফটো বা যিবিলাক প্ৰলোভনীয় ফটো নেটত দি দিয়ে বেছি লাইক কমেণ্টছ পাবৰ কাৰণে এক গৌৰৱ আৰু অহংকাৰীৰ কথা কিন্তু আন কিছুমানে আকৌ কেলি দিয়ে তেওঁবিলাকে নিজতে ছেটিছফাই নাই আনৰ পৰা শুনিব বিচাৰে নিজৰ কনফিডেন্স নাই ঈশ্বৰে যে মোক ভালদৰে বনাইছে আৰু মই ফেয়াৰফুলি আৰু ৱাণ্ডাৰফুলি মেড ঈশ্বৰে মোক তেওঁৰ ইমেজত বনাইছে সেইটো ভাবিব নোৱাৰে কিন্তু আনৰ পৰা শুনিব বিচাৰে যে অকে তুমি ভাল তুমি হট তুমি জুই সেইবোৰ কথা শুনিব বিচাৰি থাকে তো যেতিয়া সেইবোৰ কৰি আছে আমি নিজতে এক নিম্নতৰ ভাৱ সৃষ্টি কৰি আছোঁ আমি যদি নিজকে তেনেকুৱা হাফ নেকেড ফটো বা প্ৰলোভনীয় ফটো নেটত দি আছোঁ আৰু সেই প্ৰাইভেট ফটোবোৰো লোকসকলে চাই আছে তাৰমানে নিজকে আমি এক বেয়া প্ৰস্তুত কৰি আমি নিজকে নিম্নতৰ ভাৱো সৃষ্টি কৰি আছোঁ আৰু আমি যদি তেনেকুৱা প্ৰলোভনীয় ফটোবোৰ বা ভিডিঅ'বোৰ দি আছোঁ আমি যে ভাল কাম কৰিছোঁ তেনে নহয় বা নিজৰ কাৰণে কৰিছোঁ নিজে কৰিছোঁ আনৰ কি হ'ব তেনেকুৱা নহয় প্ৰিয়সকল আমি ক'ব পাৰোঁ যে অকে তোমালোকৰ ইণ্টেনশ্যন ভাল হ'ব লাগে কিন্তু আপুনি এটা ফটো দিয়ক আৰু চুৱক 95% অফ পিপুল আপোনাক এনেই বালা বালা কৈ কিনে আপোনাক প্ৰশংসা কৰি থাকিব আৰু আমি জানো যে 100ৰ ভিতৰত 95% লোকসকলেহে ভাল ধৰণে চিন্তা কৰিব বা ভাল আছে তেওঁবিলাকে ভালটো চিন্তা কৰিব কিন্তু 90% লোকসকলে আপোনাৰ সেই বেয়া বস্তুক চাই কোনো ভাল চিন্তা বেয়া ফটোক চাই প্ৰলোভনীয় ফটোক চাই ভাল চিন্তা নকৰে তেওঁবিলাকে আপোনাক এক বেয়া প্ৰকৃতি স্বৰূপেহে চাব আপুনি ফটো দিলে আপোনাক যদি হঠাৎ ক'ৰবাক চালে আপোনাক সেই কাপোৰ পিন্ধি থাকিলেও ভালটো চিন্তা নকৰিব তেওঁবিলাকে সেই বেয়া ফটোটোকে চিন্তা কৰি থাকিব তেওঁ যে এনেকুৱা হাফ নেকেড ফটো দিছিলে তেওঁৰ এনেকুৱা আছে শৰীৰ তেনেকুৱা ধৰণৰ কথাবোৰ চিন্তা কৰি থাকিব সেইটো কোনো মানে লুকুৱা কথা নহয় বহুত অবভিয়াছ আমি যেনেকৈ নিজকে আনৰ আগত প্ৰস্তুত কৰি আছোঁ ইণ্টাৰনেটত বা ফেচবুকত ইনষ্টাগ্ৰামত সেই ঠিক তেনেধৰণে লোকসকলে আমাক চাব আৰু শেষত চবতকৈ ডাঙৰ কথা হৈ পৰিছে সেইটো হৈছে আমি এক চৈতানৰ টুল হৈ পৰিছোঁ এক যন্ত্ৰ হৈ পৰিছোঁ যি নেকি চৈতানে আমাক ব্যৱহাৰ কৰিছে আমি যদি তেনেকুৱা প্ৰলোভনীয় ফটো বা ভিডিঅ' বা ছেডাক্টিভ ফটো দি আছোঁ ইণ্টাৰনেটত আমি নিজকে কি কৰিছোঁ চৈতানৰ টুল বনাই দিছোঁ কাৰণ সেই ফটোবোৰ চায়েই কাৰোবাৰ নহ'লে কাৰোবাৰ বিঘিনি হৈ আছে আৰু সকলো যে ভাল চিন্তাধাৰা কৰি সেই ফটোবোৰ চাব ভিডিঅ'বোৰ চাব তেনে নহয় 90% অফ লোকসকলে আপোনাক এক বেয়া চিন্তা ধাৰণা কৰিহে চাব ফটোবোৰ তাত কোনো প্ৰশংসা কৰিবলগীয়া বস্তু নাই প্ৰিয়সকল তো আমাক চিন্তা কৰা উচিত যে আজি আমি এক চৈতানৰ টুল হৈ পৰিছোঁ নে নিজকে ভাল প্ৰস্তুত কৰিবলৈ গৈ বেয়াৰ দিশত গৈ আছোঁ তাক চিন্তা কৰা প্ৰয়োজন প্ৰিয়সকল খ্ৰীষ্টান হোৱা হেতুকে খ্ৰীষ্টান বিশ্বাসী হোৱা হেতুকে আমি এই জগতৰ নহয় কিন্তু জগতৰ ছেপাৰেট হৈ এগেইনষ্ট দ্য ফ্ল' আমাক যোৱা উচিত আমি জগতৰ হৈ এই ছ'চিয়েল মিডিয়াত লোকসকলে যেনেকৈ প্ৰলোভনীয় ফটো বা তেনেকৈ দি কিনে লাইক কমেণ্টছ পাই আছে তেনেকৈ আমি পিছত যদি যাওঁ আমি খ্ৰীষ্টক আমাৰ জীৱনৰ পৰা
হেরুয়াম অকল আমি দিছো আমার হয় আমি এই তেনেকুৱাবোৰ কথা কৈ কৈ আমি আনৰ জীৱনো নষ্ট কৰি আছো প্ৰিয়সকল তাক আজি আমি ভবা উচিত আমি যদি ভাবো তাত কোনো বেয়া নাই বা তেনেকুৱা ফটো সিডাক্টিভ ফটো দিয়াৰ কোনো আমাৰ ইনটেনশ্যন মানে আনৰ বিঘ্নি জন্মাটো নহয় তেনেহ'লে আপুনি অলপ সময় কাৰণে চিন্তা কৰক আপোনাৰ পৰিয়ালৰ যদি কোনোবাই মাতৃ হওক পিতৃ হওক যদি তেনেকুৱা প্ৰলোভনীয় ফটো দিয়ে বা আপোনাৰ পালক হওক বা কোনোবা এল্ডাৰ যাক আপুনি ৰেচপেক্ট কৰে তেনেকুৱা যদি প্ৰলোভনীয় সিডাক্টিভ ছেক্সুৱেল ফটো দিয়ে আপোনাক চাই কিনে কেনেকুৱা লাগিব বাৰু সেই কথা ভবা উচিত আমি যদি ভাবোঁ তেনেকৈ আমাৰ মাতৃ বা ভণ্টি তেনেকুৱা কাপোৰ নিপিন্ধক ছেডাক্টিভ ফটো নিদিয়ক ইণ্টাৰনেটত তেনেহ'লে আমিও আজি তেনেকুৱাবোৰ কথা চিন্তা কৰাৰ প্ৰয়োজন তাতকৈ ডাঙৰ কথা আমি ডোণ্ট মিছ কোট দ্য বাইবেল ভাৰ্চেছ আমি বহুত সময়ত নিজৰ তেনেকুৱা প্ৰলোভনীয় ফটো দি কিনে বাইবেল ভাৰ্চ লিখিবলৈ বহুত ভাল পাওঁ প্ৰিয়সকল আমাক বহুত কেয়াৰফুল হোৱা প্ৰয়োজন ঈশ্বৰৰ বাক্য ইউজ কৰোঁতে এইবোৰ কথা মই আপোনালোকৰ আগত উত্থাপন কৰিলোঁ বহুতে চাগে কথাবোৰ চিন্তা কৰিবলৈ বাধ্যও হ'ব পাৰে বা আপোনালোকে চিন্তা কৰিব কথাবোৰ আপোনালোকে যদি কোনোবাই বাই মিষ্টেকলি তেনেকুৱা প্ৰলোভনীয় ফটো বা ছেডাক্টিভ ফটো দিছে আজি আপোনাৰ প্ৰফাইল পিকচাৰ বা যি ফেচবুক আছে চেক কৰক কিমানবোৰ আপুনি তেনেকুৱা ফটো দিছে সেইবিলাক আজি ডিলিট কৰক আমি ঈশ্বৰৰ অনুগামী হোৱা প্ৰয়োজন আৰু ঈশ্বৰে আমাক যীশুখ্ৰীষ্টই কৈছে ইফ ইউ ৱান্ট টু ফল' মি ডিনাই ইয়ৰ ছেল্ফ তাৰমানে নিজৰ যি উইল আছে নিজৰ যি ইচ্ছা আছে সেই সকলো আমাক এৰিবলৈ কৈ আছে প্ৰিয়সকল তো আমি যেতিয়া ঈশ্বৰৰ দিশত ওলাই গৈছোঁ আমি আকৌ পাছফালে ঘূৰি চাব নোৱাৰোঁ সেয়েহে প্ৰিয়সকল যেতিয়া আমি খ্ৰীষ্টক অনুসৰণ কৰিছোঁ তেওঁৰ পথত চলা উচিত আৰু তেনেকুৱা প্ৰলোভনীয় ফটো দি আমি অকল নিজৰ বেয়াটোৱে কৰা নাই বা তেনেকুৱা প্ৰলোভনীয় ভিডিঅ' দি ছিডাক্টিভ ভিডিঅ' দি আমাৰ অকল নিজৰ বেয়াটোৱে কৰা নাই আমি খ্ৰীষ্টানিটিক এক বেয়া স্বৰূপে প্ৰেজেণ্ট কৰি আছোঁ আমি যদি আজি দিওঁ সেই ফটোবোৰ আমাৰ যি নেক্সট জেনেৰেশ্যন আহি আছে তেওঁবিলাকে আমাক চাই কিনে আকৌ বেয়াৰ দিশত যাব আমি খ্ৰীষ্টানিটিক এক ভাল স্বৰূপে প্ৰেজেণ্ট কৰা প্ৰয়োজন মই আশা কৰোঁ এই বাৰ্তাৰ দ্বাৰা আপোনালোকে আশীৰ্বাদ প্ৰাপ্ত হৈছে আৰু বুজিবলৈ চেষ্টা কৰিব আৰু ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক প্ৰেজ দ্য লৰ্ড